নমস্কাৰ বন্ধুসকল, জংকি ট্ৰেডাৰ চেনেলটোলৈ আপোনালোক সকলোকে স্বাগতম জনালো। আজি 15 তাৰিখ 5 মাহ 2023 চন। আৰু আজি আপোনালোকে দেখিলে মই আপোনালোকক, যদি আপোনালোকে টেলিগ্ৰাম চেনেলত জইন হোৱা নাই তেনেহলে ভিডিঅ'টোৰ ডেছক্ৰিপশ্যনত টেলিগ্ৰাম চেনেলৰ লিংকটো আছে, আপোনালোকে জইন হৈ লওক। আৰু যি আপোনালোকে টেলিগ্ৰাম চেনেল যদি চাইছে তেনেহলে গম পাব যে মই আপোনালোকক এনে ধৰণৰ ছাপৰ্ট ৰেজিষ্টেন্স ড্ৰ কৰি দিছিলো আপোনালোকক মানে আজিৰ বাবে। আৰু ঠিক তেনেদৰে আপোনালোকে দেখিব আজি মাৰ্কেটখনে আমি যেনেদৰে অংকন কৰিছিলো ঠিক তেনেদৰেই মাৰ্কেটে আমাৰ ৰেজিষ্টেন্সলৈকে গ'ল আৰু ৰেজিষ্টেন্সৰ পুৰা একুৰেট আপোনালোকে যদি জুম কৰিও চাই তেতিয়াও আপোনালোকে দেখিব যে সম্পূৰ্ণ একুৰেট ৰেজিষ্টেন্স লৈ মাৰ্কেটে পুনৰ তললৈ তললৈ আহিলে। যি কি নহওক লাগে, আজি আমাৰ যি ফৰ্মুলা, এই ফৰ্মুলা আমাৰ গঠন কৰিছিল প্ৰায় 9:50 আশে পাশে আমাৰ বেংক নিফটিত ফৰ্মুলা গঠন কৰিছিল, কিন্তু আজি আমাৰ কি দিলে? ষ্টপ লছ দিলে। ষ্টপ লছ কিয় দিলে আপোনালোকে যদি ভালদৰে চাই কেণ্ডেল গিটা আপোনালোকে চালেই আপোনালোকে গম পাই যাব যে কেণ্ডেল গিটা যদি আপুনি চাই, এই দুটা কেণ্ডেলে যদি চাই আৰু এই ট্ৰেডটো মই কিয় নললো আপোনালোকে গম পাই যাব সেইটো সময়তে। আৰু ঠিক তেনেদৰে মই যেতিয়া দেখিলো যে আমাৰ ফৰ্মুলা গঠন কৰাৰ পিছত মই চিয়ৰ নহয় যে এইটো আমাৰ প্ৰপাৰ কেণ্ডেল হয়, সেইবাবে মই ট্ৰেডটো নললো। তাৰ পিছতে দেখিছো যে তাৰ 5 মিনিটৰ পিছতে এই ট্ৰেডটোৱে আমাৰ ষ্টপ লছ দিলে। আৰু ষ্টপ লছ দিয়াৰ লগালগ মই এইটো চিয়ৰ হৈ গলো যে মাৰ্কেটখন আমাৰ অপজিটত যাব বিচাৰিছে। আৰু সেই অপজিট ট্ৰেড এটা মই চিয়ৰ শ্বৰ্ট এটা মই ললো আৰু সেইটোত মই প্ৰফিট পালো 10,382 টকা। এইটো মোৰ একাউণ্ট, 10,382 টকা প্ৰফিট পালো। আৰু লগতে যিসকলে কপি ট্ৰেড কৰিছিলে তেওঁলোকে 5,000 টকাকৈ পালে। আৰু কপি ট্ৰেড বন্ধ কৰিছো ইতিমধ্যে, বহু মানুহ যথেষ্টখিনি হোৱাৰ বাবে। আৰু আপোনালোকক আৰু এটা কথা কৈ দিওঁ, অহা কাইলে মোৰ ভিউটো সম্পূৰ্ণ PE বাই কৰা। মাৰ্কেটত অনুভৱ হৈছে যে এনেকুৱা এটা ডাঙৰ বিগ চেল এটা আহিব, মানে মাৰ্কেট তললৈ আহিব, 500, 700, 1200 পইণ্ট তললৈ আহিব, এনেকুৱা ধৰণৰ এটা আশাবাদী মই এইকেইদিনত আহিব বুলি। আৰু মনেও কৈছে, এনালাইচিছো কৈছে, মাৰ্কেটেও কৈছে। আপোনালোককো কওঁ আপোনালোকো ৰেডি হৈ থাকক। আৰু যি কি নহওক লাগে, যদি আপোনালোকে ইন্ট্ৰাডে ট্ৰেডিং যদি শিকিব বিচাৰিছে তেনেহলে 27-28-29 মে'ত দুলীয়াজানত অনুষ্ঠিত হ'ব। আৰু যদি আপোনালোকে প্ৰপাৰ ট্ৰেডাৰ হ'বলৈ, ইন্ট্ৰাডে ট্ৰেডাৰ হ'বলৈ যি প্ৰয়োজন সকলোখিনি যদি আপোনালোকে একে জেগাত আৰু খুব কম দিনৰ ভিতৰত যদি আপোনালোকে শিকিব বিচাৰিছে প্ৰফেচনেলি, তেনেহলে আপোনালোকে আমাৰ লগত সম্পৰ্ক কৰিব পাৰে বা আমালৈ আপোনালোকে এই তলত দিয়া আপোনালোকে এই নাম্বাৰটোত কল কৰিব পাৰে। আজিৰ ভিডিঅ'টো ইমানখিনিতে সামৰিলো। আজি ভিডিঅ'টো আপলোড কৰোঁতে যথেষ্টখিনি সময় লাগিল, তাৰ বাবে আমি দুখিত। যদি কাইলৈ ট্ৰেডিং কৰো বা নকৰো আপোনালোকক মই দেখাই যাম। আৰু যি কি নহওক লাগে, আজিৰ ভিডিঅ'টো ইমান এটা সামৰণি মাৰিছো। আপোনালোকৰ দিনটো শুভ হওক।